হেল্ল' গাইজ, ৱেলকাম টু বেক মাই ইউটিউব চেনেল। তো বন্ধুসকল, মই আজি আপোনালোকৰ প্ৰথমটো মই মটো ব্লগিং কৰিবলৈ গৈ আছোঁ। আচলতে মোৰ মটো ব্লগৰ যিটো মোৰ কেমেৰাটো সেইটো আছে মোৰ আচলতে হেণ্ডেলবাৰত। তো হয়তো ভিডিঅ'টো অলপ কিবা এটা হ'ব পাৰে ইফাল ইফাল, কিন্তু মই প্ৰথম এইটো কৰিছোঁ। আজি মই যাবলৈ ওলাইছোঁ বিজনীলৈ। বিজনী তাতে ভূপেন হাজৰিকাৰ মৃত্যুবাৰ্ষিকী হিচাপে তাতে এটা মোৰ কাম আছে, মানে কাম মানে আৰু তাতে যিটো মানে বিজনী প্ৰথমটো কি কৰিব, বিজনী হয়তো চিৰাং জিলাত মানে ভূপেন হাজৰিকাদেৱৰ প্ৰথমটো মানে কি প্ৰতিমূৰ্তি যি উন্মোচন কৰিব। তো তাৰ উপলক্ষে তাতে মানে ফটোৰ অলপ শ্বুট কৰিব লাগে বা ফটো হেৰি কৰিব লাগে, তাৰ বাবে মই যাব লগা হৈছে বা তাতে কাম আছে। তো তাতে এতিয়া মই যাবলৈ চেষ্টা কৰিম। তো আপোনালোকৰ যোৱাৰ লগতে মোৰ সৈতে অলপ অনুভৱ কৰক আমাৰ গাঁওখনৰ বিষয়ে, আপোনালোকে কেনেকুৱা ধৰণৰ লাগে অলপ চাই লওক। কিছু এটা অংশ দেখা পাব, গোটেই সম্পূৰ্ণ অংশ নহয়, আৰু গাঁওখনৰ পৰা অনলাইন কিমান কিলোমিটাৰ হয় আৰু মানে ভিডিঅ'টো কেনেকুৱা হয় সেইটো জনাব। আৰু লগতে মই ক'ব বিচাৰিছোঁ যে মোৰ আচলতে আজিকালি ডিছলাইকো কিছুমান বাঢ়ি গৈছে। ডিছলাইকসকলকো মই জনাব বিচাৰিছোঁ যে তোমালোকে ঠিকে ডিছলাইক কৰিছা, সেইটো ডাঙৰ কথা নহয়, কিন্তু কি কাৰণে কৰিছা সেইটো কমেণ্টটো জনালে ভাল লাগিব, মানে সেইটো মেইন কথা। আৰু ডিছলাইক কৰাটো চবেই সেইটো হেৰি স্বাধীনতা দি আছে, কৰিব পাৰে, কিন্তু কিয় কিহৰ কাৰণে সেইটো কমেণ্ট কৰি জনালে মানে মই বেছি ভাল পাম। এতিয়া মই পালোঁ আপোনালোকৰ মোৰ ৰেল গেট, সেইটো আমি পাৰ হৈ এতিয়া যাব লাগিব। ৰেলগেটটো এতিয়া ক্ৰচিং কৰিম। তো ৰেলগেটৰ পৰা আমাৰ ইয়াৰ পৰা য'ত মই যাম তাতে এতিয়া 3 কিলোমিটাৰ 4 কিলোমিটাৰমান হ'ব। তো এইখিনি 4 কিলোমিটাৰখিনি আপোনাক কি কৰিব লাগিব শ্বৰ্টকাট দেখুৱাম, কাৰণ নহ'লে ভিডিঅ'টো বহুত লং হ'ব। আপোনালোকে ৰাইট ছাইডে দেখা পাইছে এইটো এটা শিৱ মন্দিৰ হয়, এইটো আমাৰ লগে চখন। তো এইটোতো এতিয়া মই শ্বৰ্টকাট লৈ যাম ব'লক মোৰ সৈতে। বন্ধুসকল, এই ব্ৰিজখন পাৰ হ'লেই আৰম্ভণি হয় আমাৰ এইফালৰ পৰা সুপাৰিগুৰি গাঁওখন। তো আপোনালোকে এই ব্ৰিজখন আমাৰ এইফালৰ পৰা এতিয়া আমি সুপাৰিগুৰি প্ৰৱেশ কৰিলোঁ। তো আপোনালোকক এনেকৈ মই জনাম বা সুপাৰিগুৰি কি হয়। আপোনালোকৰ এই সুপাৰিগুৰি এইখিনি ভ্ৰমণ পাৰা হয়, ইয়াৰ পৰা ভ্ৰমণ পৰা ষ্টাৰ্টিং হয়, ইয়াৰ পৰা আপোনালোকে আকৌ অকণমান যাব লাগিব। তো সেইখিনি দূৰত্ব কি হয় আপোনাৰ ভ্ৰমণ পৰা বুলি কয় বা ভ্ৰমণ পৰাখিনি হয়। তো ভিডিঅ'টো হেণ্ডেল থকাৰ বাবে কিছু জাম্পিং হৈছে ইফাল ইফাল, তথাপিও ষ্টেবিলাইজেশ্যনে মানে বহুতো হেল্প কৰিছে। তো এইখিনি লাগে ভ্ৰমণ পৰা হয় বা সেই দুটা পাৰত ভাগ কৰা হৈছে, এটা ব্ৰহ্ম পৰা এটা মেধি পৰা। তো ই সুপাৰিগুৰি বুলি কয় এপাৰাৰ কোনো সেই কথা নহয়, কিন্তু মই এতিয়া ব্ৰহ্ম পৰাখন এৰি পেৰি মৈছোঁ। এতিয়া অকণমান অলপ আগত গ'লে মানে ব্ৰহ্ম পৰাখন মই এৰি বা ক্ৰছ কৰিম। তো এইখিনি আছিল আৰু ব'লক যাই থাকোঁ এতিয়া। বন্ধুসকল, ফাইনালি আমি আহি পালোঁ এতিয়া এখন পুৰা মিজনী গাঁও হয়, পুৰা মিজনী আমি আহি পালোঁ পুৰা মিজনীৰ পৰা। আৰু বেছি নহয়, অলপমান দূৰত আছে আপোনাৰ হেৰি মিজনী পাম আৰু। তো এতিয়া আমি পুৰা মিজনী পাৰোঁ, পুৰা মিজনীখন এতিয়া এৰিম অলপ। বন্ধুসকল, এইখন পুৰা মিজনী মাজত আপোনালোকে লেফ্ট ফালে যিটো ৰাস্তা ৰাখিছে সেইটো ৰাস্তাৰে আচলতে হেৰিত যাব পাৰে শিয়ালমাৰী, আৰু শিয়ালমাৰী পৰা তাতে নেশ্যনেল হাইৱেত আপোনালোকে যাব পাৰিব। আৰু এইটো চিধা চিধি আপোনাৰ পোনপটীয়া ভাৱে যাব মিজনীলৈ।
ওয়েলকাম টু বিজনি বজাৰ বা বিজনি টাউনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এইখনেই হৈছে বিজনি টাউন, ইয়াৰ পৰা ষ্টাৰ্টিং হয় আপোনালোক বিজনি। আপোনালোকেতো এনেকৈ মই ডাইৰেক্টলি আপোনালোকৰ ভিডিঅ'টো দেখুৱাবলৈ নোৱাৰিম, আজি আৰু অন্য দিন বেক দিন নেক্সট দিন আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যে বিজনি টাউনখনৰ ভিতৰত কোনফালে কি আছে সেইটো বেলেগ দিন মই নেক্সট দিন আপোনালোকক দেখুৱাম। আছোঁ বিজনী গাৰ্লছ স্কুলৰ সন্মুখত একদম ফিল্ডখন হয় আৰু মোৰ পিছফালে আপোনালোকে দেখা পাইছে মানুহ আছে, ভিৰ আছে। ইফালে আচলতে এইটো ৰেষ্ট হাউচ হয়। ৰেষ্ট হাউচত আপোনালোকে আজি কি হয় ভূপেন হাজৰিকাই আজি মৃত্যুবাৰ্ষিক দিৱস হিচাপে ইয়াতে কি হৈছে প্ৰতিম ভূপেন হাজৰিকাৰ দেৱৰ প্ৰতিমূৰ্তি কি হৈছে উন্মোচন কৰিছে। তো তাৰে আমি ইয়াতে কিছুমান কাম আছিলে আহিলোঁ আৰু লগতে কামৰ লগতে ভিডিঅ'টো ব্লগ বনাম বুলি ভাবিলোঁ। তো বিজনী যিটো প্ৰথম হয় প্ৰথম এইটো প্ৰতিমূৰ্তি আছে প্ৰতিমূৰ্তি উন্মোচন কৰিছে প্ৰথম এইবাৰ আজি তাৰিখত। তো এতিয়া মই ভিতৰ ভাগৰ আপোনালোকক কিছুমান শ্বট দেখুৱাম। তো প্ৰতিমূৰ্তিটো কিমান ডাঙৰ কেনেকুৱা ধৰণৰ বা ভিতৰত কেনেকুৱা কি কি বনাইছে সম্পূৰ্ণ আপোনালোকক এই ভিডিঅ'টোৰ সহায়ত দেখুওৱা হ'ব। তো বলক মোৰ সৈতে এই ভিডিঅ'টো। বন্ধুসকল আপোনালোকে লক্ষ্য কৰিছেনে এই যিটো পেণ্ডেলটো আপোনালোকে দেখাইছে হেৰিখন ছালখন সম্পূৰ্ণ কলগছৰ পাতেৰে এইটো নিৰ্মাণ কৰা হৈছে। এটা ভাল ধুনীয়া মানে নেচাৰেল হেৰি ইয়াতে এটা ফুটি উঠিছে। এই কামত মোৰ লগত সহযোগী হিচাপে মিছাইল বসুমতাৰী তেওঁ আছিলে আৰু মই যিমান পাৰোঁ মই ভালদৰে কৰিলোঁ। আৰু তেওঁৰ যিটো নেকি মূৰ্তি এই মূৰ্তিটো মই সাজি উলিয়াব পাই নিজকে মই বহুত সুখী হৈছোঁ আৰু তেওঁৰ দৰে এজন মহান ব্যক্তিক মই সেইটো সাজি উলিয়ালোঁ। তাৰ কাৰণে বহুত অশেষ ধন্যবাদ থাকিল মই বিজনি ৰাইজক আৰু বিজনি ৰাইজক সঁচাকৈ মই লগ পাই সঁচাকৈ বহুত আনন্দিত। তো বন্ধুসকল আজিলৈ ভিডিঅ'টো ইমানতে আছিল। বাই বাই অল কাঞ্চিগান। তো ভালে থাকিবি সকলোকে।